আদরে পাঠ করিলে এটা কি করিম বলে ভাবিছে কি করিবা তা বিয়ের নাম তো লগাই দিও মই জানো হি পড়ে বলে ইচ্ছা করিব কিন্তু এখন কলেজ যদি পড়িব নয় এখন কলেজ অধপতনে যাব ধরিছে কি অমা এখন কলেজত এতিয়া ডাক্তার দেব হৈছে দেখুন আহি নেপালেও বোধ হয় নাহে তোমাক কথা দিছিল সঁচা কিন্তু সেই কথা এতিয়া মই রাখিব নোৱাৰিম আজি কেইদিনৰ পৰা গগন দা গগন কোন গগন কলৈ যাবা ঘর লড়া ঘর উভতি নাহি কি জঙ্গল যাব নাকি দহ বজার পর ইন্টারভিউ এটা দুই বাজি তিনিত পড়বহি ক্যান্ডিডেটর কথা আছে যদি বেশি হয়েছে দেরি হব দেখা নাই আজিকালি নিবনার সংখ্যা নিবনুৱাৰ সংখ্যা বাঢ়িলেও ধনী মানুহৰ মৰণ নাই দেউতা তই ঠিকেই কৈছ মাজনী সিহঁতৰ টকা আছে গতিকে ইণ্টাৰভিউ ফাইল বন্ধ হলেও কোনো কথা নাই আৰু আমাৰ দৰে মানুহৰ ইণ্টাৰভিউ ভাল হলেও চাকৰি নাই কাৰণ আমি ঘোষ দিব নোৱাৰো আজিৰ দিনত শিক্ষাৰ মানদণ্ড হেৰাই গৈছে টকাৰহে মানদণ্ড বাঢ়িছে টকা থাকিলে সকলোকে জয় কৰিব পাৰি তই আহিলি ইণ্টাৰভিউ দিলি হয় দেউতা কেনে হৈছে মোৰ মতেতো ভালেই হৈছে সিহঁতেহে জানে দেউতা মই এটা অনুভৱ কৰিব পাৰিছো কিহৰ অনুভৱ টকা দিব নোৱাৰিলে চাকৰি আশা নকৰা ভাল কি মোৰ লগৰ অঞ্জনহঁতে 50,000 কৰিব মই নিদিলে ক'ত হ'ব নালাগে যা চাকৰি কৰি ভাত খুৱাব পৰিছ যাতে কিবা এটা কৰি খাব পাৰিব চাকৰি নামত মই এটা টকাও দিব নোৱাৰো পেঞ্চন পোৱাৰ পিছত কিমান চিন্তা সোমাইছে তহঁতে কি জানে এফালে মোৰ অসুখ আনফালে মাৰৰ অসুখ তহঁতৰ পঢ়া খৰচ ঘৰখনটো আছে পেঞ্চনৰ টকাৰে মই আৰু কেনেকৈ চলাম হলেও কিবা কৈ নালাগে দিয়া সৰুকৈ দোকান এখন দিলেই হ'ব কিবা কৰি চলি থাকিলেই হ'ল নাই নহ'ব দৰকাৰ হলে মই এনেই থাকিম তথাপি মই দোকান নিদিওঁ নহলে কোম্পানী চাকৰি এটাকে ক'ৰবাত যোগাৰ কৰি ল কি কোম্পানীত চাকৰি দেউতাই মোকো তোমাৰ বিষয়ে সুধিছে কি সুধিছে তুমি কি চাকৰি কৰা সুধিছা তোমাৰ স্বভাৱৰ কথা ইত্যাদি ইত্যাদি তুমি কি বুলি কৈছা কি কম আৰু প্রথমতে তোমার চাকরি নাই বলে কলো তারপর তোমার স্বভাবের কথা দেউতাই শুনি তোমার লগত মোৰ বিয়া সম্ভব বলে বাণী শুনাই দিলে বেয়া নাপাবা অরুণা তুমি মোৰ কাষৰ পৰা আঁতৰি যাব লাগিব তুমি এবার কি কৈছা মই তুমি মোক প্ৰবঞ্চনা কৰিব বিচাৰিছা ন প্ৰবঞ্চনা নহয় অরুণা মই ছোৱালী মানুহ মোৰ জীৱনৰ কথা আছে তোমালৈ ৰৈ থাকিলে মই জীৱনত বহুত কষ্ট পাব লাগিব তোমাৰতো কেতিয়া চাকৰি হ'ব তাৰতো কোনো ঠিকনা নাই সেইকাৰণে মই সিদ্ধান্ত লৈছোঁ মই আমাৰ কলেজৰ প্ৰফেচাৰ মিলন শইকীয়াৰ লগতে বিয়া হ'ম তেখেতৰ লগত মোৰ বিয়াৰ দিনো ঠিক তুমি আৰু এটা কথাও নক'বা তোমাৰ এইবোৰ হ'লেতো মই পাগল হৈ যাম তাৰ ভিতৰতে আমাক কৈ মাৰিছিল এয়া লোৱা তুমি মোক মৰমতে নোৱাৰো তুমি মোক হেৰি নাচাবা মই কাক লৈ এতিয়া থাকিম মই পাগল হৈ যাম ৰবি তুমি উভতি আহা উভতি আহা ৰবি তুমি মোক বুজিবলৈ চেষ্টা কৰা
মায়ে দেউতাক সকলো কব বাদ দিয়ে চাব সেইবোৰ আমি পিছতে আলোচনা কৰিম এতিয়া পুৰা ক্লাছলৈ যাবা নে জানো তুমি অকমান বহা মই ৰেডি হৈ আছো বাধা কৰিছে যেতিয়া মই আৰু নেখাওঁ আৰু এটা কথা অৰুণা চিগাৰেটৰ বাহিৰে তুমি মদ ভাং ড্ৰাগছ এইবোৰ খাব নোৱাৰিবা যদি খোৱা মই হলে তোমাৰ কাষৰ পৰা আঁতৰি যাম চাবা কিন্তু তাতে তুমি অনবৰতে নিপনহঁতৰ লগতে থাকা সিহঁতৰ লগত পৰি সেইবোৰ খাওঁতে বেছি সময় নালাগে ময়ো কি কম আপোনালোকে যি ভাল দেখে আছে আপুনি ছোৱালী মা গতিকে আপোনাৰ এটা অধিকাৰ আছে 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 নিশ্চয় আছে আপোনাৰ মোৰ সহযোগী তেন্তে হব আৰু অহা বাৰ ঊনত্ৰিছ তাৰিখে সুন্দৰ হব তেনেহলে হব দিয়ক মায়ে বেছি চাহ নাখায় মই বেছি চাহ নাখাওঁ ৰাতিপুৱা উঠি একাপেই খাওঁ মানে ডায়েবেটিছ আছে নহয় এই ডায়েবেটিছ বেমাৰটোৱে সকলোকে অসুবিধা পেলাইছে আপোনালোকে চাগে মোক চিনিয়ে পোৱা নাই না পাইছো কিন্তু তোমাৰ এনেকুৱা অৱস্থা সময় নাপাব স্বাস্থ্য বন্ধু হাজৰিকা আপোনাৰ নাম মোৰ নাম অৰুণৱ কাকতি কি কৰে বেকাৰ ৰবি আৰু মই দুয়ো একেলগে পঢ়িছিলো
ডিগ্রী পাস করার পিছত এনেই বহি আছো, কিবা এটা করো, নয় সমাবর্তন দীঘল হয়ে যাব, চিন্তাও বাড়ি যাব। তাকেই তো জিয়া আছো, সেটা কিবা তো এটা করব। রবি ঘর নাই নাকি? ভিতরতে আছে, মই মাতি দিছো রবা। আগতে তুমি মোৰ বন্ধু আছিলা, সম্পর্ক এটা আছিলে, এতিয়া মই তোমাৰ উপস্থিতি কামনা নকৰো, তুমি ইয়াৰ পৰা আঁতৰি যোৱা। যাম, নিশ্চয় যাম। সম্পর্ক বোলে শব্দটো অলপ বেলেগ শব্দ। শুনা, কাৰোবাৰ লগত যদি কিবা সম্পর্ক কৰিবলগীয়া হয় তাহলে কাৰোবাৰ ওচৰলৈ যাব লাগিব, আৰু যদি সম্পর্ক ছেদ কৰিবলগীয়া হয় তেতিয়াও যাব লাগিব। তোমাৰ লগত থকা সম্পর্ক কেতিয়াবা কি আগতে সদায় কলেজলৈ এফালেই গৈছিলো, এতিয়া কলেজ পাছ কৰিলো তো এফালে কেদিনকে অহাই নহয়, কিবা জৰুৰী কাম থাকিলেহে আহো। পাছে আজি কৰ পৰা আহিল? বিয়াত মাতিবলে। কাৰ বিয়া? কাৰ হব আৰু মোৰ এই সেইবাবেতো অৰুণৱ দাক এইকেইদিন দেখা নাই। কোন অৰুণৱ? কি অৰুণৱ দাক আপুনি ভাল পোৱা নাছিল? কলেজলৈ সৈতে মোৰ দোকানলৈ পাণ খাব অহা নাছিল জানো? আহিছিলো, কিন্তু এতিয়া দিয়া অন্যৰ লগতে, তাৰ চাকৰি নাই, উপায় নাই, কিনো কৰিম আৰু, মোৰতো লাইফৰ কথা আছে, অন্ততে ভালদৰে জীয়াটো থাকিব লাগিব। ঠিকে আছে, পিছে বাৰু তেওঁ কি কাম কৰে? প্ৰফেচাৰ। ভালে দেখোন। এইখন লোৱা, বিয়া 29 বহাগত যাবা, কিন্তু এইখিনিতে মোৰ বান্ধৱী কেইজনীমান থাকে, সিহঁতকো একেলগে মাতি যাওঁ, যাবা দেই। যাম যাম, নিশ্চয় যাম। আহিছো। আপুনি চিগাৰেট খোৱা বাদ দিয়া মোক গৈছিল দেখোন, আকৌ ধৰিলো যে। টেনশ্যন বুঝছা, টেনশ্যন। কিহৰ টেনশ্যন? প্ৰেমৰ। তুই ঠিক ধৰা, তোমাৰ চাইকলজি আছে হে? টেনশ্যন আহিলা, চিগাৰেট আৰু কিবা কিবা চবেই খাই দিলি। ৰুবি বাইদে অলপ আগেয়ে এফালে আহিছিল। কিয় বিয়াত মাতিবলৈ? তোমাক বিয়াত মাতিছে নেকি? অঁ। তুমি যাবা? যাম। এই কোনফালে গৈছে? এইফালে গৈছে, এইফালে। হ্যাঁ, মা হবি পয়সা দিন নহয়।
দেউতা মোৰ আৰু পঢ়াৰ ইচ্ছা নাই। কিয়? এনেদৰে পঢ়ি থাকিলে ঘৰখন কিদৰে চলিব? দাদাইচোন ঘৰখনৰ প্ৰতি কোনো দায়িত্বই নলয়। ইফালে তোমাৰ অসুখ, মাৰ অসুখ, পেঞ্চনৰ টকাকেইটাৰে আমাকে পঢ়াবা নে ঘৰখনকে চলাবা? হ'ব দিয়া, যি পঢ়িলো পঢ়িলো। তেনেহ'লে তই কি কৰি থাকিবি? যদি পাৰ মোক দোকান এখনকে দি দিয়া। তোক দোকান দিয়াৰ মোৰ ইচ্ছা নাই। দাদাই যদি দোকানত বহিলহেঁতেন তেনেহ'লে মই তাক দোকান কৰি দিলোহেঁতেন। সি বিএ পাছ কৰি এনেই ঘূৰি ফুৰি আছে। তাৰ ইনকামৰ অংশ এটা যদি মোক দিলেহেঁতেন তেনেহ'লে দেখিলেহেঁতেন ঘৰৰ অৱস্থা। মোৰ এটাই কথা কওকচোন, তই দোকান দিব নোৱাৰ, তই পঢ়িব লাগিব। দেউতা, মই তোক পঢ়োৱাম, তই বিএ পাছ কৰিব লাগিব, তই চাকৰি কৰিব লাগিব। ওদা পঢ়াব লাগিব দেউতা, ওদা চাকৰি কৰিব লাগিব। কি? মই জানো মা, বিএ পাছ কৰাৰ পাছতেই ওদা চাকৰি পাব। তই কেনেকৈ জানো? জানো, মই কিবা এটা অনুমান কৰিব পাৰিছো। অনুমান কিহৰ? চাকৰি? এজন ভাল মানুহে তাই চাকৰিৰ বিষয়ে মোৰ লগত কথাও পাতিছিল। কোন মানুহ? সকলোবোৰ গম পাবা, আগতে সৰুদাক বিএ পাছ কৰাই লোৱা। হ'ব দে, মই তাক পঢ়ুৱাম, মই তাক বিএ পাছ কৰোৱাম, কিন্তু সি এটা চৰ্ত মানিব লাগিব। কি চৰ্ত? বিএ পাছ কৰাৰ পিছত তই কিন্তু ডাঙৰ দাৰৰ দৰে হ'ব নোৱাৰি। সি এতিয়া কি কৰিব নোৱাৰে? ৰাতি এপৰত দম দমকৈ ঘৰ সোমাবহি, কি হৈছে তাৰ? তই কিন্তু ভাল হ'ব লাগিব। দেউতা, মই তোমালোকৰ কি কথা শুনা? যি কৰিবলৈ কৈছে, যি খাবলৈ কৈছে, তাকেই কৰিছে। কলৈ গৈছিল? কিয় কিয় কৈ থাকো তহঁতে? সেই একটা প্ৰশ্ন, কি প্ৰয়োজন আছে? প্ৰয়োজন আছে বাবে সুধিছে, সুধা যাওক তুই দেউতাৰ। তোৰ প্ৰতি দায়িত্ব থকা বাবেহে সুধিছে। একো দায়িত্ব নাই, তোমালোকে মোৰ কাৰণে চিন্তা নকৰিলে হ'ব। তোমালোকে তোমালোকৰ কথা চিন্তা কৰা, মই নিজে অঘৰীৰ দৰে জীৱন কটাম। কি? কুকুৰৰ দৰে ঘৰলৈ আহিম, কেইটামান দিলে খাম, নহ'লে নেখাওঁ। একেটা কথাকে পেন পেলাই থাকিবি, মোৰ মুখটো গৰম কৰি নিদিবি। শুন, ঘৰলৈ কিয় আহ? নিজকে যদি কুকুৰ বুলি ভাব তেনেহ'লে ক'ৰবাত বাহিৰত পৰি থাকিবি। দেউতা, নামাতিবি মোক দেউতা, তহঁতৰ লাজ নালাগে? বুঢ়া বয়সতো তহঁতক কাম কৰি খুৱাব লাগে, তহঁতে কি এতিয়াও কেঁচুৱা লৰা হৈ আছনে? মা, মই যাওঁ। কলৈ? কলৈ যাব আৰু, বাহিৰলৈ। কোনচোন? যাবলৈ দিয়া, ঘৰৰ ল'ৰা ঘৰলৈ উভতি আহিব। ৰবা, মই তাক কৈ নাকান্দিবা, চকু পানীৰে দুখ থাকিবলৈ চেষ্টা নকৰিবা, তোমাৰ কাৰণে এইবোৰ। মই কি কৰিলো? তুমি তাক আখুই দিছিলা। নেযাম বুলি কৈছিল কম, মোৰ মনৰ কথাবোৰ তোক সকলোবোৰ খুলি কম, আৰু তোৰ বাহিৰে মোৰ আছে কোন? তইচোন চিগাৰেট বাদিয়া বুলি কৈছিল। কৈছিল, কিন্তু এতিয়া চিগাৰেট, মদ, ভাং, ড্ৰাগছ সকলোবোৰ খাওঁ। কি হ'ল, ৰোগীয়ে খাবলৈ শিকাই দিলে নেকি? তই ঠিকেই ধৰিছে,
চিহ্ন ৰুগিয়ে মুখৰ পৰা জংগল চিকাৰীটোক দৌৰলৈ দলিয়াই পেলাইছিল আৰু তাইৰ আজি অনুপস্থিত মহিবোৰক সংগী হিচাপে লৈছে। এই ঘৰটোৰ এখন তুৰিয়ালৈ অহাৰ কাৰণ কি? কিন্তু কিন্তু কি মই ডাক্তৰ শুনি শুনিও তো শান্তি লব লাগিব। তাইৰ কথা ভাবিলে মোৰ মনটো কিবা হৈ পৰে। অতীতৰ কি মিঠা মিঠা সংস্কাৰবোৰ, তাইৰ আৱেগ অনুভূতি, মিঠা মিঠা কথাবোৰ, সেইবোৰ মোক বৰকৈ আমনি কৰেও। সেইবোৰ অতীতৰ কিছুমান ৰঙীন স্মৃতি। সেই স্মৃতিবোৰ বাস্তৱত পৰিণত নহলে সেইবোৰে মানুহক কন্দুৱায়। বাৰু সেইবোৰ এতিয়া বাদ দে। আমি পুৰুষ মানুহ, আমি টান হ'ব লাগিব। আমাৰ হৃদয় নাৰীৰ হৃদয়ৰ দৰে কোমল হলে নহব, তেতিয়া জীৱনত একো কৰিব নোৱাৰিবি। শুন, আমাৰ হৃদয়বোৰ বজ্ৰৰ দৰে কঠিন হ'ব লাগিব, তেতিয়া আমি সকলোবোৰ কাম জীৱনত কোনো পাক নলগাকৈ কৰিব পাৰিম। সেইটো ময়ো জানো অৰুণাভ, প্ৰেম হৈছে কামনাৰ উৎস। যেতিয়া মানুহৰ জীৱনলৈ কামনা আহে তেতিয়া প্ৰেমে ভাল পায়। তই তই মোৰ ৰবিহঁতৰ ঘৰলৈ নাযাবি। নাযাওঁ, অহা সপ্তাহত ৰবিৰ বিয়া। বিয়াৰ পিছত মই তাইক অকলশৰীয়াকৈ লগ কৰিম আৰু তাইক মোৰ হৃদয়ৰ সকলো কথাবোৰ মই খুলি ক'ম। তাইক বুজাবলৈ মই চেষ্টা কৰিম। তেতিয়া মোৰ হৃদয়খন যদি তাই তোৰ কথাবোৰ নুশুনে, নুশুনিলেও মই ক'ম। তাইক মই লগ কৰিম, কোৱাৰ পাছত মোৰ মনটো মুকলি হ'ব। জানো, মানুহৰ সম্পৰ্কটো গঢ়িব পাৰি, লগে লগে বা হঠাতে ভাঙি দিব নোৱাৰি। পৃথিৱীখন এই সময় পৰিৱৰ্তনশীল, মানুহ পৰিৱৰ্তনশীল। মানুহ ভাল হয় আৰু কেতিয়াবা বেয়া হয়। কৈ যা, এফালৰ পৰা কৈ যা তোৰ জীৱনৰ হৃদয়ৰ ডায়েৰীখন হ'ল মানুহৰ হাতত থকা কাগজৰ ডায়েৰীখন। সুৰক্ষাৰ অভাৱত হেৰাই যাব পাৰে, কিন্তু মনৰ মাজত যিখন ডায়েৰী লিখা হয় সেইখন কেতিয়াও হেৰাই নাযায় নিচিকে। তাইৰ সৈতে মোৰ কিবা এটা আছিল আৰু এইটো আছে আৰু ভৱিষ্যতেও থাকিব। তাৰ ভিতৰতে আমাক ক'ত নিয়ে থাকিব? এয়া লোৱা, তুমি মোক মই মাতি দিয়া মোৰ আঙুঠিটো। অৰুণা, মই আহিলো। তোমাৰ লগত মোৰ কেইটামান কথা আছে, তোমাক ক'ব লগা। তোমাৰ লগত মোৰ কোনো কথা নাই। আগতে তুমি মোৰ বন্ধু আছিলা, সম্পৰ্ক এটা আছিলে। এতিয়া মই তোমাৰ উপস্থিতি কামনা নকৰো, তুমি ইয়াৰ পৰা আঁতৰি যোৱা। কি হৈছে? দেউতা, এয়া আজি আহিছে। কি লাগে মা?
মনে মনে থাকিলি রুবিয়ে তোক প্রবঞ্চনা করা বলে কইছিলি করেছিল বহুত বার করেছিল কি তাই পরিশোধ লব নোয়ারিল নোয়ারিল মই পরিশোধ লব নোয়ারিল কারণ কারণ কিয় জানো তাক মই ভাল পাইছিল মই সেই কারণে প্রতিশোধ লব নোয়ারিল তাই তাই সুখত থাকা তো মই বিচাৰিছিল ভাল লাগিছে লাইক কৰক আৰু শেয়াৰ কৰক আৰু লগতে ঘণ্টা বটনটো দাবি দিব।